ভালপোৱাবোৰ সেইদিনাই শেষ হৈ গৈছিল, যিদিনা তাই তাৰ হৃদয়ৰ লগত কাবাডী খেলিছিল। চুই থৈ একেবাৰে যেন মাৰিয়েই পেলালে। বিশ্বাসবোৰো সেইদিনাই মৰি গৈছিল, যিদিনা তাই বিশ্বাসৰ নামত মিছা প্ৰতিশ্ৰুতি এসোপা দিছিল। মৰমবোৰ চালা সেইদিনাই থমকি ৰৈছিল, যিদিনা তাই প্ৰেমৰ ভাষাৰে অভিনয় কৰিছিল। সপোনবোৰো সেইদিনাই থানবান হৈ গৈছিল, যিদিনা তাই বিশ্বাসঘাতকতা কুঠাৰ মাৰি আঘাত সানিব খুজিছিল। আশাবোৰো সেইদিনা শেষ হৈ গৈছিল, যিদিনা তাই তাৰ আলফুল হৃদয়খনক নাটকৰ মঞ্চ কৰি পেলাইছিল। জীৱনটো বিকল হৈ গৈছিল সেইদিনাই, যিদিনা তাই তাৰ দুহাত এৰি আনৰ দুবাহুত বিলীন হৈছিল। মা দেউতাৰ একমাত্ৰ সন্তানটোৰ ভৱিষ্যত সেইদিনাই নিথৰ হৈ ৰৈছিল, যিদিনা তাক উৎসাহ দিবলৈ কোনো নাছিল। আঁতৰি গৈছিল তাৰ প্ৰেমিকা নতুনৰ দুবাহুলৈ, নতুন ৰং সানিবলৈ। মাথো গীটাৰখন পৰি ৰৈছিল বিচনাখনৰ কাষত। কণ্ঠৰ নলীৰ পৰা নিগৰি আহিছিল সুৰ নথকা তেজ। মামৰে খোৱা চুৰিখন ভয়ে ভয়ে বিচনাখনত পৰি ৰৈছিল। ঘৰখনৰ পাছফালে এটি ফেঁচাই সি গীটাৰত সদায় তোলা ৰোমান্টিক গীতটোক চুৰ কৰি কৰুণ সুৰ দি কুৰুলিয়াই যেন এটা যুগৰ যৱনিকা পেলালে।